নমস্কাৰ আজি ৰাতিপুৱা মই মোৰ সহকৰ্মীসকলৰ সৈতে গৈ আহিলোঁ আমাৰ মহাবিদ্যালয় দাঁতি কাষৰীয়া অৰুণাচলত অৱস্থিত মালিনী থানৰ পৰা প্ৰায় দুবছৰ আগৰ পৰাই আমি মালিনী থানলৈ এনেদৰে নতুন বছৰত যাওঁ এই বছৰো আমি জাম জামকৈ যাব পৰা নাছিলোঁ কালি হঠাৎ মোৰ সহকৰ্মী মিনু বাইদেৱে ক'লে দেৱজিত আমি মালিনী থানৰ পৰা আহিব লাগে আমি যাব লাগিছিল মই বোলো বাইদেৱে হ'ব গতিকে লগালগ মই আমাৰ গ্ৰুপত মেছেজ কৰিলোঁ কাইলৈ মন্দিৰ কোন কোন যায় ওলাব সেইবাবে আমি ৰাতিপুৱা সকলোৱে সোনকালে গৈ মন্দিৰ উপ মন্দিৰত উপস্থিত হ'লোঁগৈ মন্দিৰৰ আগফালে থকা দোকানৰ পৰা আমি চাকি ধূপ কিনি লৈ মন্দিৰলৈ বুলি সেৱা কৰিবলৈ আগবাঢ়িলোঁ খুব এটা ভাল লগা পৰিৱেশ আমি মা মালিনীৰ ওচৰত আমি সকলোৱে মূৰ দোৱালোঁ যাতে আমাৰ এই বছৰটো ভালে কুশলে যায় আমি সকলোৱে সুস্বাস্থ্য অধিকাৰী হওঁ আমাৰ মনবোৰ সদায় ভাল হৈ থাকক আমাৰ মহাবিদ্যালয়খনৰ সকলোৱে ভাল হওক লগতে আমাৰ সকলোৱে ঘৰৰ পৰিয়ালৰ কুশল হওক তাকে কামনা কৰি আমি মন্দিৰত সেৱা কৰিলোঁগৈ মোৰ লগত সহযোগী হৈছিল আমাৰ বিভাগৰ মুৰববী মলয়া বাইদেউ লগতে শিক্ষা তত্ত্ব বিভাগৰ অনিমা বাইদেউ আৰু মিনু বাইদেউ লগতে মোৰ মৰম আৰু শ্ৰদ্ধাৰ মূৰ্চনা বা তুলতুল বা আৰু দেৱীনা বা আমি এনেদৰে যাওঁ কিন্তু আজি যোৱাৰ কাৰণটো বিশেষ আছিল সকলোৱে আমি সদায় ভালে থাকিবলৈ চেষ্টা কৰোঁ আৰু এই ভালে থাকিবলৈ চেষ্টা কৰাৰ বাবেই আমি এটা গ্ৰুপো খুলিছিলোঁ গ্ৰুপটোৰ নাম আছিলে বিন্দাস জীৱন আমি সদায় চেষ্টা কৰোঁ যাতে সকলোৱে ভালে থাকিব লাগে সকলোৰে মনবোৰ যাতে কেতিয়াও বেয়া নহয় সকলোৱে বিপদ আপদ হৈয়ে থাকে ঘৰত পৰিয়ালত কেতিয়াবা কেতিয়াবা আমি খুব হতাশাত ভাগি পৰোঁ কিন্তু আমি সদায় সাহস দিবলৈ চেষ্টা কৰোঁ কোনোবাই যদি মনটো মাৰি থাকে আমি গৈ সুধোঁ কিয় কিয় কি হৈছে নাইবা কাৰোবাৰ আমি বাৰ্থডে এটা আমি চেলিব্ৰেশ্যন কৰি দিওঁ এনেদৰে আমি সময়বোৰ অতিবাহিত কৰোঁ বা কাৰোবাৰ কিবা বিবদতা হ'লে আমি সহায় কৰোঁ যিমান পাৰোঁ গতিকে এই পৃথিৱীত আমি কেইদিন থাকিম মই সকলোকে কওঁ যে আমি যিমান দিন পাৰোঁ মিলা প্ৰীতিৰে থাকিব লাগে ভালে কুশলে আমি ইটো সিটো সহায় কৰিব লাগে যাতে কাৰো অপকাৰ নহয় গতিকে যিমান পাৰোঁ চেষ্টা কৰোঁ আমি ভালে কুশলে থাকিবৰ বাবে ভগৱানে আমাক সহায় কৰক আমাৰ ভালে থাকিবৰ বাবে আপোনালোকো ভালে থাকক সকলোৱে ভালে থাকক ধন্যবাদ

শৰাই দিবলৈ পদুমনিলা আহো আজি মালিনী আমি গোটেইকেইজনী আহিছো কেনেকুৱা ভাল লাগিছে কব পৰা নাই খুব ভাল লাগিছে সকলোৱে কুশল মশলে থাকক ভগৱানে সকলোকে ভালে ৰাখক আৰু দেৱজিত ভালে ৰাখক ভাল লাগিছিল সকলোৱে লগে ভাগে আহিলো সকলোৱে যেন আমি এনেকেই মিলা প্ৰীতিৰে থাকিব পাৰোঁ তাকে কামনা কৰিম আমাৰ কি ক'ব খুব ভাল লাগিছে আজি দেৱজিত অনুগ্ৰহতে অহাৰ নিচিনা হ'ল আৰু এনেকৈ সদায় আমি মিলা প্ৰীতিৰে আমাৰ কাম কাজবোৰ আগবঢ়াই দিবলৈ শক্তি দিয়ক আৰু নতুন বছৰটো শুভ হওক আৰু থেংক ইউ